4 ছেপ্টেম্বৰত আমি অসম গভৰ্ণমেণ্ট, আসাম গভৰ্ণমেণ্ট আৰু গভ অফ ইণ্ডিয়া আৰু কাৰ্বি আংলং অটোমাছ কাউন্সিল আৰু আমাৰ ছটা সংগঠন মিলি পেলাই আমি এটা শান্তি চুক্তি স্বাক্ষৰিত কৰা হৈছিল। গতিকে সেই শান্তি চুক্তি স্বাক্ষৰিত কৰা আজি দিনটো হৈছে 3 বছৰ অতিক্ৰম কৰা হৈছে, 3 বছৰ পাৰ হ'ল। গতিকে আমি আজিটো আমি মানে শান্তি যিটো চুক্তিৰ যিটো স্বাক্ষৰ আজি 3 বছৰ পূৰা হোৱা দিন হিচাপে আমি পালন কৰিছোঁ। আমি কিছুমান দফা এতিয়াও মানে ৰূপায়ণ কৰা হোৱা নাই, কিন্তু যিটো আমি কিছুমান যিটো প্ৰয়োজনীয় দফাবিলাক সেইবিলাক ৰূপায়ণ কৰা হৈছে। আৰু এইটো ৰিহেবিলেশ্যন যিটো 4 লাখ 4 লাখ এইটো দিয়া হৈছে। আৰু তেনেকৈ আমি আমাৰ কেছ কিছুমান বিদ্ৰোহ হৈছে। আৰু এতিয়া মানে আজি আমাৰ এছ পি ছাৰে কৈ গৈছে যে আমাৰ যিটো 7টা সংগঠনৰ ভিতৰত 5টা সংগঠনটো মানে অলৰেডি ষ্টাইপেণ্ড মানে পোৱা হৈছে, কিন্তু এটা সংগঠনো পোৱা হৈছে কিন্তু বাকী 5টা সংগঠন পোৱা নাছিলে। গতিকে সেই 5টা সংগঠনৰ কাৰণে এতিয়া এই 2-3 মাহৰ ভিতৰতে আমি 3 মাহৰ কাৰণে ষ্টাইপেণ্ডটো দিয়া হ'ব বুলি আজি আমাৰ এছ পি ছাৰে ইয়াত ঘোষণা কৰিছে। এতিয়াতো আমিতো শান্তি চুক্তি স্বাক্ষৰটো কৰিলোঁ, গতিকে আৰু পূৰণ কৰা কেনেকৈ কৰিব এইটোতো আমাৰ গভ অফ ইণ্ডিয়া আৰু গভ আছাম আৰু কাৰ্বি আংলং অটোমাছ কাউন্সিল এতিয়া আমি গভৰ্ণমেণ্টৰ ওপৰতে এৰি দিছোঁ। এতিয়া আমিতো বন্দুকো জমা কৰিবলৈ জমা কৰিলোঁ, আমি কি মানে শান্তিত কেনেকৈ থাকিব, আমি শান্তিতে আছোঁ। গতিকে বাকী যিটো গভ অফ ইণ্ডিয়া আৰু গভ অফ আছাম কাৰ্বি আংলং অটোমাছ কাউন্সিলে কিমান আগভাগ লয় তাৰ ওপৰতে মানে এইটো ভৰসা হ'ব। গতিকে আমাৰ ফালৰ পৰা আমি টকছো গৈ আছোঁ, আলোচনা কৰি গৈ আছোঁ। গতিকে সেইটো আলোচনা মানে তেখেতলোকে গুৰুত্ব লৈ আছে, নোলোৱা নহয়, ইণ্ডিয়া গভৰ্ণমেণ্টে গুৰুত্ব লৈ আছে, নোলোৱাটো নহয়, কিন্তু আমি যিটো স্পীড বিচাৰিছোঁ সেই স্পীডটো মানে হোৱা নাই। গতিকে আমি আমাৰ আশাবাদী যে এবাৰ বিজেপি গভৰ্ণমেণ্টত যে যিটো তৃতীয় যিটো টাৰ্মছ বিজেপি গভৰ্ণমেণ্ট সেই টাৰ্মত মানে আমাৰ কাৰ্বি যিটো শান্তি চুক্তি ঐতিহাসিক চুক্তি এইটো সকলো দফা ৰূপায়ণ হ'ব বুলি আমি আশাবাদী। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।